আজি আমি যাব ওলাইছোঁ নগাঁৱলৈ আৰু ভাবিছোঁ শ্বপিং কৰিম, পাৰ্লাৰ যাম। চ' আপোনালোককো দেখাই গৈ থাকিম ক'তনো কি কৰোঁ। দুৰ্গা পূজাৰ শুভেচ্ছা যাচিলোঁ সকলোলৈকে আৰু বলক এতিয়া আমি যাওঁ নগাঁৱলৈ। অ' এতিয়া আমি ঘৰৰ পৰা ওলালোঁ নগাঁও বুলি। কাট করে
Channel to like, comment and subscribe for you. Thank you.